আটাইতকৈ ডাঙৰ প্ৰশ্ন, আপুনি কোনখন জিলাত বাস কৰে? আপোনাৰ জিলাখনলৈ যিকোনো মুহূৰ্ততে ধুমুহা আহিব পাৰে, আপোনাৰ জিলাত হ'ব পাৰে শিলাবৃষ্টি। গতিকে আপুনি সাৱধান হওক। ৰাজ্যৰ প্ৰতিটো প্ৰান্ততে য়েল' এলাৰ্ট জাৰি কৰা হৈছে। আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ আমাৰ ৰাজ্যৰ এই মেপখন, আপুনি এবাৰ চাওক আৰু আপুনি কোনখন জিলাত বাস কৰে আপুনি নিজৰ জিলাখন এবাৰ ভালদৰে চাওক। 28 তাৰিখে ক'ত ক'ত কেনেধৰণৰ বতৰ থাকিব এবাৰ আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ। গ্ৰীণ কালাৰ অৰ্থাৎ সেউজীয়া ৰংটো আপুনি য'ত য'ত দেখিছে তাত মজলীয়া বা পাতলীয়া বৰষুণ হ'ব, কিন্তু বাকী অংশসমূহত বিজুলী ঢেৰেকনি ধুমুহা অহাৰ সম্ভাৱনা দেখিবলৈ পোৱা গৈছে। আপুনি যদি দৰং জিলাৰ পৰা চাই তেতিয়াহ'লে দৰং জিলাৰ পৰা ইফালে আপুনি মানকচাৰ বা ধুবুৰীলৈকে আৰু ইফালে কোকৰাঝাৰলৈকে এই সমগ্ৰ অঞ্চলত আপুনি দেখিবলৈ পাব ধুমুহা আহিব, শিলাবৃষ্টি হ'ব, বিজুলী ঢেৰেকনিৰে বৰষুণ আহিব। এই সমগ্ৰ অঞ্চলৰ জনতাক হাই এলাৰ্ট জাৰি কৰা হৈছে। সমগ্ৰ অঞ্চলৰ জনতা যাতে এলাৰ্ট হৈ থাকে, বাহিৰলৈ যাতে কাইলৈৰ দিনটোত ওলাই নাহে বিনা কাৰণত। এইবাৰ চাওক আপুনি এই অংশটো, যদি আপুনি ওদালগুৰি আৰু শোণিতপুৰ এই দুটা অঞ্চলৰ ঠিক তললৈ যায় তেতিয়াহ'লে আপুনি দেখিব মৰিগাঁও নগাঁৱৰ পৰা আৰম্ভ কৰি পাহাৰীয়া জিলা কেইখনলৈকে সকলোতে দেখিবলৈ পোৱা গৈছে ক'ৰবাত যদি ধুমুহা, ক'ৰবাত বিজুলী ঢেৰেকনিৰে আহিব বৰষুণ, আৰু এই ক্ষেত্ৰত এই অঞ্চলৰ জনতাকো এলাৰ্ট কৰি দিয়া হৈছে যাতে বিনা কাৰণত ঘৰৰ বাহিৰলৈ নাহে, কাৰণ যিকোনো মুহূৰ্ততে হ'ব পাৰে বজ্ৰপাত। এইবাৰ যদি আপুনি উজনি অসমৰ এই অংশখিনি চায় তেতিয়াহ'লে আপুনি দেখিব যে উজনি অসমৰ এই অংশটো, এয়া লাগিলে ধেমাজি হওক, লখিমপুৰ হওক, শিৱসাগৰ হওক, যোৰহাট হওক, সকলোতে বৰষুণ হোৱাৰ সম্ভাৱনা আছে। লখিমপুৰ বা ধেমাজিত বিজুলী ঢেৰেকনি ধুমুহা বৰষুণ অহাৰো সম্ভাৱনাৰ কথা উল্লেখ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা আহিছে এই বিশেষ মেপখন। বতৰ বিজ্ঞান কেন্দ্ৰই এই বিশেষ মেপখনৰ জৰিয়তে সমগ্ৰ অসমবাসীক সতৰ্ক কৰি দিছে, সমগ্ৰ অসমবাসীক কৈছে যে যিকোনো মুহূৰ্তত আহিব পাৰে ধুমুহা বৰষুণ, ধুমুহা অহাৰ কথা উল্লেখ কৰা হৈছে। নামনি অসমৰ বিশেষকৈ ধুবুৰী, তিনিচুকীয়াৰ পৰা আৰম্ভ কৰি দৰং জিলালৈ, বঙাইগাঁও, নলবাৰী, গোৱালপাৰা সকলো অঞ্চলৰ, বাক্সা, চিৰাং সকলো জিলাত বাস কৰা প্ৰতিগৰাকী লোকক সাৱধান কৰি দিয়া হৈছে কাইলৈৰ দিনটোত যিকোনো মুহূৰ্তত আহিব পাৰে ধুমুহা। কোৱা হৈছে যে ঘণ্টাত 40 কিলোমিটাৰ বেগত ধুমুহাই প্ৰৱেশ কৰিব পাৰে এই অঞ্চলসমূহত। গতিকে এই অঞ্চলসমূহৰ বা এই জিলাসমূহৰ লোকসকল সাৱধান তথা সতৰ্ক হৈ থকাটো দৰকাৰ। কোন কোন জিলাত কোনটো মুহূৰ্তত বৰষুণ হ'ব পাৰে আমি আপোনালোকক জনাম। ভিডিঅ' ৱালৰ জৰিয়তে আমি আপোনালোকক সবিশেষ তথ্য জনাব বিচাৰিম। 29 মাৰ্চলৈ ৰাজ্যত বতৰ বিজ্ঞান কেন্দ্ৰৰ এলাৰ্ট জাৰি। 29 মাৰ্চ পৰ্যন্ত ৰাজ্যত আহিব পাৰে ধুমুহা, বৰষুণ, বিজুলী ঢেৰেকনি হ'ব পাৰে। ৰাজ্যত প্ৰায় আটাইকেইখন জিলাতে প্ৰচণ্ড ধুমুহা, শিলাবৃষ্টি, বজ্ৰপাতৰ আশা কৰা হৈছে বা আশংকা কৰা হৈছে। ৰাজ্যৰ প্ৰতিটো প্ৰান্ততে ধুমুহা বৰষুণ আহিব বুলি কোৱা হৈছে। 27 মাৰ্চৰ পৰা 29 মাৰ্চ পৰ্যন্ত শিলাবৃষ্টি, ধুমুহা, বজ্ৰপাতৰ আগজাননী বতৰ বিজ্ঞান কেন্দ্ৰৰ, আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই মেপৰ জৰিয়তে সমগ্ৰ অসমবাসীক বুজাই দিছে যে ক'ত ক'ত কেতিয়া হ'ব পাৰে বৰষুণ। উত্তৰ পূবৰ আটাইকেইখন জিলাতে য়েল' এলাৰ্ট জাৰি কৰা হৈছে। আমি কিছু মুহূৰ্তৰ পূৰ্বে মেপৰ জৰিয়তে দেখুৱালোঁ কোন কোন জিলাত বৰষুণ হ'ব পাৰে। লখিমপুৰ, যোৰহাট, ধেমাজি, মাজুলী হ'ব পাৰে বৰষুণ, হ'ব পাৰে বজ্ৰপাত, হ'ব পাৰে ধুমুহা। শিৱসাগৰ, ডিব্ৰুগড়, তিনিচুকীয়া, ডিমা হাছাও এই অঞ্চলৰ লোকসকলো সতৰ্ক হৈ থাকক, সাৱধান হৈ থাকক, যিকোনো মুহূৰ্তত আহিব পাৰে ধুমুহা। কাৰণ দেখিবলৈ পোৱা গৈছে যে ৰাজ্যত এতিয়া বতৰে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। কাছাৰ, হাইলাকান্দি, কৰিমগঞ্জ সকলোতে ধুমুহা বৰষুণ আহিব পাৰে, বিজুলী ঢেৰেকনি হ'ব পাৰে, বজ্ৰপাত হ'ব পাৰে। গতিকে সকলোকে এলাৰ্ট হৈ থাকিবলৈ কোৱা হৈছে। ধুবুৰী, দক্ষিণ শালমৰা, মানকাছাৰ, গোৱালপাৰা এই জিলাসমূহৰ লোকক অধিক সতৰ্ক হ'বলৈ কোৱা হৈছে, কাৰণ যিকোনো মুহূৰ্তত প্ৰৱেশ কৰিব পাৰে ধুমুহাই। আজিৰ দিনটোত দেখিবলৈ পোৱা গৈছে উজনি অসমত, কাইলৈ নামনি অসমত হোৱাৰ কথা কৈছে ধুমুহা। কোকৰাঝাৰ, চিৰাং, বাক্সা, বৰপেটা যিকোনো মুহূৰ্তত এইসমূহ জিলাত প্ৰৱেশ কৰিব পাৰে ধুমুহাই। গতিকে সকলোকে সতৰ্ক হৈ থাকিবৰ বাবে আহ্বান জনাইছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। বঙাইগাঁও, নলবাৰী, কামৰূপ, দৰং এই অঞ্চলৰ প্ৰতিগৰাকী লোকক বিনা কাৰণত ঘৰৰ বাহিৰলৈ আহিবলৈ মানা কৰিছে বা বাধা প্ৰদান কৰা হৈছে। মৰিগাঁও, পশ্চিম কাৰ্বি আংলং, গোলাঘাট জিলাত ভয়ংকৰ ধুমুহা বৰষুণ অহাৰ এলাৰ্ট অৰ্থাৎ সতৰ্কবাণী প্ৰদান কৰা হৈছে। সকলোকে সতৰ্ক হৈ থাকিবলৈ কোৱা হৈছে। কিছু সময় পূৰ্বে ডিব্ৰুগড়ত ভয়ংকৰ ধুমুহাই টচ টচ কৰে বিস্তীৰ্ণ অঞ্চল। বিভিন্ন অঞ্চলত দেখিবলৈ পোৱা যায় যে ইলেক্ট্ৰিক তাঁৰসমূহ ছিঙি পৰিছিল। গতিকে ডিব্ৰুগড়ৰ সেই দৃশ্যসমূহ এবাৰ আমি আপোনালোকক দেখুৱাই ল'ব বিচাৰিছোঁ। ডিব্ৰুগড়ৰ কিছু দৃশ্য এই মুহূৰ্তত আমি আপোনালোকক দেখুৱাম কেনেদৰে ভয়ংকৰ ৰূপ ধাৰণ কৰিছিল প্ৰকৃতিয়ে।
আমি আপোনালোকক দেখুৱাইছোঁ এয়া আজিৰ দিনটোৰ দৃশ্য, যেতিয়া ধুমুহা আহিছিল তাৰপিছত এনেদৰে ইলেক্ট্ৰিক পোষ্টসমূহ বা বৈদ্যুতিক খুঁটাসমূহ এনেদৰে বাগৰি পৰিছিল। ডিব্ৰুগড় মেডিকেল কলেজ হাস্পাতালৰ চৌহদৰ দৃশ্য আমি আপোনালোকক দেখুৱাই আছোঁ। ডিব্ৰুগড় মেডিকেল কলেজ হাস্পাতালৰ চৌহদৰ লগতে সন্মুখ ভাগৰ দৃশ্য এবাৰ আপুনি ভালদৰে চাওক। ধুমুহা অহাৰ পিছত কেনেদৰে ৰাস্তাত বাগৰি পৰিছিল ইডালৰ পিছত সিডাল গছ। এই গাড়ীখনলৈ এবাৰ ভালদৰে লক্ষ্য কৰক, গাড়ীখনৰ ওপৰতে পৰিছে এটা বিদ্যুতৰ খুঁটা, তাঁৰসমূহ য'তে ত'তে পৰি আছিল, বৈদ্যুতিক তাঁৰসমূহ য'তে ত'তে পৰি থকাৰ বাবে অতি ভয়ংকৰ হৈ পৰিছিল পৰিৱেশ। ৰাইজে সেই ৰাস্তাটোৰে আহ যাহ কৰিবলৈ যথেষ্ট ভয় খাইছিল। আমি আপোনালোকক দেখুৱাইছোঁ যিহেতু এই অঞ্চল ডিব্ৰুগড়ৰ এই অঞ্চল যথেষ্ট ব্যস্ত, বহু লোক এই ঠাইলৈকে আহে কাৰণ চিকিৎসালয়ত বহু লোক আহিবলগীয়া হয়। দিনত বহু লোকে চিকিৎসালয়লৈকে আহে, কিন্তু দেখিবলৈ পোৱা গৈছিল যে ধুমুহাৰ ফলত এনেদৰে ইটোৰ পিছত সিটো খুঁটা বাগৰি পৰিছিল। আৰু এই ধুমুহাৰ দৃশ্যসমূহ যিটো সময়ত আজি দেখিবলৈ পোৱা গৈছিল উজনি অসমত, কাইলৈ নামনি অসমত এনেধৰণৰ ধুমুহা হ'ব বুলি আগজাননী দিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। উত্তৰ পূবৰ আটাইকেইখন জিলাতে য়েল' এলাৰ্ট জাৰি কৰা হৈছে। লখিমপুৰ, যোৰহাট, ধেমাজি, মাজুলী আদি অঞ্চলত আহিব পাৰে হ'ব পাৰে বজ্ৰপাত, শিলাবৃষ্টি হোৱাৰ কথা কোৱা হৈছে। শিৱসাগৰ, ডিব্ৰুগড়, তিনিচুকীয়া, ডিমা হাছাও শিলাবৃষ্টি হ'ব বুলি উল্লেখ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। ঠিক একেদৰে কাছাৰ, হাইলাকান্দি, কৰিমগঞ্জৰ ক্ষেত্ৰত যিটো সময়ত কোৱা হৈছে শিলাবৃষ্টি, ঠিক একেদৰে আমাৰ ধুবুৰী, দক্ষিণ শালমৰা, মানকাছাৰ, গোৱালপাৰাৰ লোকক সাৱধান কৰি দিয়া হৈছে। প্ৰৱেশ কৰিব পাৰে ধুমুহাই কোকৰাঝাৰ, চিৰাং, বাক্সা, বৰপেটা, বঙাইগাঁও, নলবাৰী, কামৰূপ, দৰং, এই জিলাসমূহৰ প্ৰতিগৰাকী লোকক সাৱধান হ'বলৈ কোৱা হৈছে। মৰিগাঁও, পশ্চিম কাৰ্বি আংলং, গোলাঘাট জিলাত ভয়ংকৰ ধুমুহা বৰষুণৰ এলাৰ্ট জাৰি কৰা হৈছে। আপোনাক দেখুৱাইছোঁ এয়া আপুনি এবাৰ ভালদৰে চাওক। এয়া ডিব্ৰুগড়ৰ দৃশ্য। ডিব্ৰুগড় জিলাত যেতিয়া ধুমুহা আহিছিল তেতিয়া দেখিবলৈ পোৱা গৈছিল টিনপাত পৰ্যন্ত উৰি গৈছিল। সাধাৰণজনৰ কিমান বেছি ক্ষতি হয় ধুমুহা বৰষুণৰ ফলত সেই কথা ভালদৰে উপলব্ধি কৰক আপুনি, কাৰণ এয়া চ'ত মাহ আৰু চ'ত মাহত এনেদৰে দেখিবলৈ পোৱা যায় যে ধুমুহা আহে আৰু ধুমুহাৰ ফলত বহুতৰ সুখৰ সংসাৰখন টছ নছ হৈ পৰে, বহুতৰ সুখৰ ঘৰখন টছ নছ হৈ পৰে। এই দৃশ্যসমূহ আমি আপোনালোকক দেখুৱাই আছোঁ। এই দৃশ্য আজিৰ দৃশ্য, কাইলৈ ইয়াতকৈও ভয়ংকৰ ধুমুহা বৰষুণ আহিব পাৰে বুলি বতৰ বিজ্ঞান কেন্দ্ৰই ইতিমধ্যে সমগ্ৰ ৰাজ্যবাসীক জনাইছে। বতৰ বিজ্ঞান কেন্দ্ৰই কৈছে কাছাৰ, হাইলাকান্দিৰ পৰা আৰম্ভ কৰি ধুবুৰীলৈকে সকলোতে হ'ব পাৰে ভয়ংকৰ ধুমুহা বৰষুণ, হ'ব পাৰে শিলাবৃষ্টি, হ'ব পাৰে বজ্ৰপাত। গতিকে লখিমপুৰ, যোৰহাট, ধেমাজি, মাজুলী, শিৱসাগৰ, ডিব্ৰুগড়, তিনিচুকীয়া, ডিমা হাছাও, কাছাৰ, হাইলাকান্দি, কৰিমগঞ্জ, ধুবুৰী, দক্ষিণ শালমৰা, মানকাছাৰ, গোৱালপাৰা, কোকৰাঝাৰ, চিৰাং, বাক্সা, বৰপেটা, বঙাইগাঁও, নলবাৰী, কামৰূপ, দৰং, মৰিগাঁও, পশ্চিম কাৰ্বি আংলং, গোলাঘাট জিলাত ভয়ংকৰ ধুমুহা বৰষুণৰ এলাৰ্ট জাৰি কৰা হৈছে আৰু প্ৰতিগৰাকী লোকক সাৱধান হৈ থাকিবলৈ কোৱা হৈছে। বহু লোকৰ আজি ঘৰ পৰ্যন্ত প্ৰশ্নছ হৈ যোৱা দেখিবলৈ পোৱা গৈছে। বহু লোকৰ ঘৰৰ টিনপাত পৰ্যন্ত উৰি গৈছে। শেহতীয়াভাৱে দেখিবলৈ পোৱা গৈছিল যে ধুমুহা বৰষুণৰ লগতে শিলাবৃষ্টি হৈছিল আৰু শিলাবৃষ্টিৰ ফলত বহু লোকৰ টিনপাত ফুটি গৈছিল। এই দৃশ্যসমূহ নিশ্চয় আপোনাৰ মনত আছে। ঠিক একেটা সময়ত আজি আমি আপোনালোকক এই দৃশ্য দেখুৱাই আছোঁ আৰু কাইলৈৰ বাবে সমগ্ৰ অসমবাসীক সাৱধান কৰি দিয়া হৈছে। কাইলৈৰ দিনটোত কোৱা হৈছে যে কাইলৈৰ দিনটোত অসমৰ প্ৰায়কেইখন জিলাতে আহিব পাৰে ধুমুহা বৰষুণ, প্ৰায়কেইখন জিলাতে ধুমুহা বৰষুণ আহিব বুলি আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই জানিব দিছে। আগন্তুক তিনিদিনত বতৰ বিজ্ঞান কেন্দ্ৰই কৈছে যে আগন্তুক তিনিদিনত যিকোনো মুহূৰ্ততে যিকোনো অঞ্চলত প্ৰৱেশ কৰিব পাৰে ধুমুহাই। ঘণ্টাত 40 কিলোমিটাৰ বেগত ধুমুহাই প্ৰৱেশ কৰিব বুলি ইতিমধ্যে বহুজনে মন্তব্য কৰিছে।